কা আইন হৈছিলে চাৰে তিনি বছৰ আগতে প্ৰথমে কেব আছিলে তাৰপাছত কা হ'ল তাৰপাছত এতিয়া ৰুল নটিফিকেশ্যনে হৈছে এইখিনি নতুনত্ব একো নাই এটা কথা আপোনালোকৰ যোগেদি অসমৰ শ্ৰদ্ধাৰ ৰাইজক ক'ব খোজোঁ যে আমি কোনো ধৰণৰ মিছা কথাক আকৌ ক'ব খোজা নাই এই কা বলবৎ হোৱাৰ পাছত কোনো বাংলাদেশী মানুহ ইয়ালৈকে আহিব নোৱাৰে আৰু যিসকল চৈধ্য চনৰ আগত আহিছিল তেওঁলোকে হয়তো নাগৰিকত্ব পাব বুলি আমাৰ চি এ কোৱা হৈছে কিন্তু এটা কথা মই দৃঢ়তাৰে ক'ব পাৰোঁ মই অসমৰ বিভিন্ন জেগা ঘূৰিয়ে ফুৰোঁ মই অসমৰ বিভিন্ন জেগাৰ বিষয়ে জানো আজিৰ পৰা চল্লিছ বছৰ আগতে যিসকল আহিছিল তেওঁলোকেহে হয়তো কেইজনমানে পাব পাৰে যোৱা বিছ বছৰ দহ বছৰত কোনোবা মানুহ বাংলাদেশৰ পৰা হিন্দু মানুহ আহিছে বুলি মই নাভাবোঁ গতিকে ইমিডিয়েটলি আহি কোনো ইয়াতে নাগৰিকত্ব নাপায় বা পোৱা নাপা না নাপায় গতিকে চল্লিছ বছৰ পঞ্চাছ বছৰ যিসকল ব্যক্তিৰ ইয়াত আছে যিসকল মনে প্ৰাণে অসমীয়া হৈছে তেওঁলোকে কিছু কিছু ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হয় তেওঁলোকেহে এই চি এৰ পৰা সুবিধা পাব নতুন কোনো মানুহে সুবিধা নাপায় গতিকে এইটো কাৰণে কোনোৱে যাতে ভুল নুবুজে তাৰ কাৰণে মই অসমৰ ৰাইজক অনুৰোধ জনাইছোঁ চাওক তেখেতলোকৰ প্ৰতিবাদ কৰা ৰাইট আছে ডিষ্ট্ৰিকখন সকলোৰে বেলেগ আমি বেলেগ দৃষ্টিকোণৰে চাওঁ তেওঁলোকে বেলেগ দৃষ্টিকোণৰে চায় কিন্তু এটা কথাত আমি একমত হ'ব লাগে যে সকলোৱে অসমৰ ভালৰ কাৰণে চিন্তা কৰিব লাগে সকলোৱে দেশৰ ভালৰ কাৰণে চিন্তা কৰিব কৰিব লাগে দৃষ্টিকোণ বেলেগ বেলেগ হ'ব পাৰে কিন্তু সকলোৰে গ'ল কি হ'ব লাগে সকলো দল সংগঠন ৰাজনৈতিক দল মানে মই কোনটো কৈছোঁ বেলেগ দলক বেলেগ দলৰো সকলোৰে আদৰ্শ কি হ'ব লাগে অসমৰ ভাল হওক অসমৰ কাৰণে কাম কৰোঁ আমাৰো আদৰ্শ হ'ব লাগে অসমৰ ভাল হওক অসমৰ কাৰণে কাম কৰোঁ সকলো অ ৰাজনৈতিক সংগঠনৰ একেই আদৰ্শ বা একেই চিন্তা হ'ব লাগে দৃষ্টিকোণ বেলেগ চিন্তাধাৰা বেলেগ কিন্তু এই চিন্তাধাৰাৰ বেলেগ যদিও সকলোৱে অসমৰ কাৰণে কাম কৰিম তাৰ কাৰণে আমি প্ৰতিজ্ঞাবদ্ধ হ'ব লাগে শান্তিপূৰ্ণ আন্দোলন কৰাৰ সকলোৰে ৰাইট আছে কিন্তু শান্তিপূৰ্ণ আন্দোলনৰ নামত কোনোৱে যাতে যোৱাবাৰ যেনেকৈ গুৱাহাটীখন ধ্বংস হৈছিল তেনেকুৱা হ'ব নালাগে তাৰ কাৰণে সকলোকে হাতযোৰ কৰি অনুৰোধ জনাইছোঁ চাওক অখিল গগৈ ডাঙৰীয়াকো মই অনুৰোধ জনাইছোঁ এনেও কিছুমান অবান্তৰ কথা কৈ মানুহক বিপথে পৰিচালিত কৰিব নালাগে সেইখিনি সময়ত কোৱা হৈছিল যেতিয়া কা হৈছিলে চি এ বিৰ পৰা চি এ এ হৈছিলে তেতিয়া কৈছিল যে আঢ়ৈ কোটি মানুহ আঢ়ৈ কোটি বাংলাদেশী হিন্দু মানুহ অসমলৈকে আহিব আৰু ট্ৰাকত ভৰ্তি কৰি কৰি আহিব এটাও এজনোতো নাহিলে এজনোতো নাহিলে এতিয়া তেখেতলোকে কোৱা আৰম্ভ কৰিছে পোন্ধৰ লাখ বা বিশ লাখ হ'ব চি এ এ অহাৰ সময়ত কৈছিলে আঢ়ৈ কটি এতিয়া তেওঁলোক নামি আহিলে পোন্ধৰ লাখলৈকে মই তেখেতলোকক অনুৰোধ কৰিছোঁ আমি সকলোৱে ভাই ককাই আমাৰ মাজত ৰাজনৈতিক দৃষ্টিভংগী বেলেগ হ'ব পাৰে কিন্তু আকৌ কৈছোঁ অসম অসমৰ উন্নতিৰ কাৰণে সকলোৱে কাম কৰিব লাগিব গতিকে শান্তিপূৰ্ণভাৱে কোনোবাই ক'ৰবাত আন্দোলন কৰক অসম ধ্বংসস্তূপত যাতে পৰিণত কোনো নকৰে তাৰ কাৰণে সকলোকে পুনৰ মই হাতযোৰ কৰি অনুৰোধ জনাইছোঁ